আমাৰ ইয়াৰ হাতীখিনি কি হয় খাদ্যৰ অভাৱত যেনি তেনি ওলাই দিয়ে আৰু আমাৰ ইয়াত ট্ৰেক আছে যদিও আপুনি চাওক এইখিনি গোটেই জংঘল কেতিয়াবা ইয়াতো ওলাই দিব কেতিয়াবা সেই তাতো ওলাই দিব আৰু গাঁও ঘৰতো অনিষ্ট বহুত কৰিছে কিছুদিনৰ আগত মোৰ নিজৰ ঘৰে ভাঙি গৈছে হাতী ঘৰ ভাঙি ভিতৰত সোমাই গৈছে আমাৰতো দাঁতি কাষৰীয়া অঞ্চল যেতিয়া একেলগে ৬০-৭০টা হাতী আহি যায় আমিও অকণমান নাৰ্ভাছ হৈ যাওঁ মানে আমাৰ নগোচাৰীটো মৰিনি আমি 4জন আছোঁ আমি ছিগনেল দিব নোৱাৰোঁ কাৰণ আমি ট্ৰেইনখনো ৰখাব নোৱাৰোঁ হাতীটোও খেদি পেলাই আমি ট্ৰেকৰ পৰা আঁতৰাব নোৱাৰোঁ ফৰেষ্ট ডিপাৰ্টমেণ্টৰ গ্ৰুপত আমি মেছেজ কৰোঁ আইডাৰ ষ্টেচন মাষ্টাৰ অল কণ্ট্ৰল ৰুম যে আমি জনাওঁ যে ইয়াত এলিফেণ্ট মুভমেণ্ট আছে আপোনালোকে গাড়ী কণ্ট্ৰল কৰক আমি সিমানখিনিহে কৰিব পাৰোঁ Gibbon Wildlife Sanctuary is a natural lab where there's a lot of biodiversity there. It is a small island, surrounded by village and tea garden. Those are studying or those who want to do the research on primates, it is like a paradise. Gibbons are totally canopy dwellers and mainly arboreal animal. So they need a connectivity. This track actually bifurcates this Hollongapar Gibbon Sanctuary in 2 parts. This compartment was in the south and rest of 4 parts in the north. At least 3 groups of gibbons are trapped in the compartment 1. There are so many elephant hits, so many cape langur, or even say the python have been killed, even I think leopards. Either they should stop or they should reroute the railway track or they should do the mitigation to control 11,000 watt running through the wire. Otherwise, not only the gibbon, all arboreal mammals, elephant will be electrified. This canopy bridge was built by railway department as well as the forest department, spending a lot of money. They have not engaged any biologist or any of the primatologists. Any of the animal have not used this. This is huge loss, I think, for the government as well as a wildlifer also. মেলেং লক্ষীপুৰ গাঁওখন চিনাকি দিবলৈ সবতছে ভাল হ'ল আমাৰ গাঁওখনতে গিবন ওয়াইল্ড লাইফ সেঞ্চুৰী লগ হৈ আছে মানে আমি এটুকুৰা বহুত সুন্দৰ জেগাত আছোঁ চাৰিওফালে গছ গছনি হাবি আছে যিটো স্পিডত মানে যায় ট্ৰেইনখন আপোনাৰ বছৰি 2-3টা হাতীটো মাৰে ইয়াত আৰু ইয়াৰ যিটো সাউণ্ড ট্ৰেইনৰ সাউণ্ডটো মানে আপোনাৰ চৰাই চিৰিকটিৰ পৰা বান্দৰৰ পৰা মানুহকো অপকাৰ কৰে সবকে অপকাৰ কৰে আৰু ট্ৰেইন লাইনটো মানে আমাৰ গিবনৰ মাজেদি গৈছে দিনতটো অলপ কমেই স্পিডটো কিন্তু ৰাতি হোৱাৰ লগে লগে ইমানেই স্পিডত যায় ঘৰবোৰ হিলি যায় যেটো লাষ্ট এক্সিডেন্ট হৈছে এই আপোনাৰ ইয়াৰ পৰা 2.5 কিলোমিটাৰ আগত হৈছে 2.5 কিলোমিটাৰ আগত হৈছে সেইদিনাখন আমি আছো ইয়াতে আমি ঠাণ্ডা দিন আছিলে জুই ফুৱাই বহি আছো আমি দুজনে আছো কিন্তু আমি বহুত ৰিক্সত আছো সেইদিনাখন দেই হাতী জাক আহিলে গম পাওঁ আমি অলৰেডি আপোনাৰ আমাৰ যিখিনি কৰণীয় কাম কৰিলোঁ ফৰেষ্ট ডিপাৰ্টমেণ্টৰ গ্ৰুপত দিলোঁ মই সেইদিনাখন মোবাইলৰ নেটৱৰ্কৰ কাৰণে মানে তিনচুকীয়া কণ্ট্ৰল ৰুমত দিব নোৱাৰিলোঁ তেওঁ ফৰৱাৰ্ড কৰিলোঁ বুলি ক'লে কিন্তু ৰেলে নামানিলে আৰু আমি কুঁৱলীৰ কাৰণে একো দেখি নাপালোঁ যেতিয়া হিট কৰিছে তাৰপিছত আমি শুনিছোঁ ঘুম কৰিছে কিন্তু যথেষ্ট দূৰত সেইদিনাখন যিটো হৈছে লাষ্ট আপোনাৰ কিমান আছিলে কিমান মিটাৰ আছিলে 370 মিটাৰ চুচৰাইছে আফটাৰ হিট
ট্ৰেইনৰ ইঞ্জিনটো কিমান হাৰ্ড সেইটো আপোনাৰ স্পট হৈ গৈছে। যোৰহাট ডিষ্ট্ৰিক্টত একচুৱেলি এই 4খনেই ফৰেষ্ট খুব মানে পটেঞ্চিয়েল আৰু ভাল ফৰেষ্ট আছিল। তাৰে গিবন এখন ৱাইল্ড লাইফ চেংচুৰী কৰা হ'ল আৰু নেক্সট 3খন তিৰু হিলছ, দিছৈ আৰু দিছৈ ভেলী, বৰ্ডাৰিং দ্য নাগালেণ্ড। মানে গোটেইকেইখন এসময়ততো এই গিবনৰ লগত দিছৈ ভেলীলৈকে আপ টু সেই 3খনলৈকে কণ্টিনিউৱাছ আছিল এটা বেল্ট, এটা টি ইণ্ডাষ্ট্ৰী যেতিয়া আহিলে হেৰি হ'ল, তো তেনেকৈ গ্ৰেজুৱেলি ফ্ৰেগমেণ্ট হ'বলৈ আৰম্ভ কৰিলে। আৰু আমি চবেই জানো যে অসম নাগালেণ্ডৰ যিটো বৰ্ডাৰ ডিস্পিউট সেইটো হেৰিয়াত ইটছ এৰাউণ্ড 72 মানৰ পৰা তাতকৈ আগৰ পৰাই হয়তো হৈ আছে। আৰু এণ্টায়াৰ সেই বেল্টটো একচুৱেলি এতিয়া এজ এ ডিস্পিউটেড মানে এৰিয়া নিচিনাকৈ ডিষ্টাৰ্ব এৰিয়া বুলি তেওঁলোকে মাৰ্কিং কৰি থোৱা আছে গোটেই এৰিয়াটো। 2018 সময়ত ইয়াত এই গিবন ৱাইল্ড লাইফ চেংচুৰীক লৈ পেলাই এটা ইক'চেনচিটিভ জ'ন বনোৱা হ'ল। কিছুমান জেগা ইয়াতে গিবনৰ বৰ্ডাৰ একদম বৰ্ডাৰতে ৰাখিলে মানে 0ৰ পৰা আপ টু 22 পইণ্ট ছামথিং ইমান কিলোমিটাৰলৈকে তেওঁলোকৰ ইক'চেনচিটিভ জ'নৰ যিটো এৰিয়া সেইটো এক্সপাণ্ড কৰিলে। আৰু সেইটো হেৰিয়াত 2খন ৰিজাৰ্ভ ফৰেষ্ট মেইনলি দিছৈ ভেলী আৰু দিছৈ, এই 2খন এই ইক'চেনচিটিভ জ'নৰ ভিতৰত সোমাই পৰিলে। আৰু ইক'চেনচিটিভ জ'নৰ যিখন নটিফিকেশ্যন তাতে কিছুমান ক্লজ আছে, যেনেকৈ কিছুমান এক্টিভিটি প্ৰহিবিটেড টোটেলি, কিছুমান ৰেগুলেটেড আৰু কিছুমান ৰেষ্ট্ৰিক্টেড, এনেকুৱা কিছুমান নিয়ম আছে। আৰু তাৰ ভিতৰতে এই অইল মানে এক্সপ্ল'ৰেশ্যনৰ এই পাৰ্টটো তেওঁলোকে মানে টোটেলি মানে প্ৰহিবিটেড বুলি মেনশ্যন কৰি থোৱা আছে। এতিয়া আমি দেখিছোঁ তেওঁলোকেতো বিভিন্ন কোম্পানীবিলাক আহে, তেওঁলোকে বন চম পুতি আহিছে, গিবনৰ মাজতো গৈছে, গাঁৱতো গৈছে, বাগানৰ মাজতো কৰিছে। যেনেকৈ তেওঁলোকৰ সুবিধা হয়, কিছুমানটো আমি গমো নাপাওঁ কোন কোম্পানী আহিছে বা কি কাৰণে আহিছে, বহুতে নাজানে। যিসকল শ্ৰমিক থাকে তেওঁলোকক সুধিলে তেওঁলোকে নাজানে মানে। এতিয়া কিন্তু গম পাইছোঁ যে এটা বৃহৎ এটা কোম্পানী যিটো বেদান্ত নামেৰে জনা যায়, এই বিভিন্ন পেপাৰ পত্ৰ ওলাইছে বা বিধানসভাত যেতিয়া আলোচনা হৈছে তেতিয়া গম পাইছোঁ যে এনেকৈ এটা কোম্পানী দিছে যি কোম্পানী আমাৰ এই মৰমৰ গিবনখনৰ তেওঁলোকে তেল আৰু গেছ খনন কৰিব। যোৰহাট ডিষ্ট্ৰিক্টৰ যিটো ব্লক আছে সেইটোত একচুৱেলি 27টা মানে ৱেল পেডৰ লোকেশ্যন তেওঁলোকে আইডেণ্টিফাই কৰিছে। তেওঁলোকে কৈছে যে ইটছ এক্সপ্ল'ৰেটৰী ড্ৰিলিং, এক্সপ্ল'ৰেটৰী এণ্ড এপ্ৰাইজেল, দুটা বস্তু। বেদান্তৰ ফালৰ পৰাও নিজে তেওঁলোকে এটা চিছমিক ছাৰ্ভে কৰি পেলাই আৰু পটেঞ্চিয়েল যিকেইটা হ'ব পাৰে, ৱেল ছাইট হ'ব পাৰে, তেনেকৈ তেওঁলোকে আইডেণ্টিফাই কৰিছে। এতিয়া মেইনলি এক্সপ্ল'ৰেটৰী আৰু এপ্ৰাইজেল এই দুটাৰ কাৰণে তেওঁলোকে একচুৱেলি এনভাইৰনমেণ্ট ক্লিয়াৰেঞ্চ পাইছে। তেওঁলোকে অলৰেডি দিছৈ ভেলীত একচুৱেলি 4টা লোকেশ্যন আৰু দিছৈ ৰিজাৰ্ভ ফৰেষ্টত 2টা, 6টা আৰু এটা তাৰ ওচৰতে 2টাখনৰ বাহিৰত, মানে সেইটো ইক'চেনচিটিভ জ'নৰ ভিতৰতো নপৰে, কিন্তু দিছৈ আৰু দিছৈ ভেলীত যিকেইটা 6টা লোকেশ্যন আছে সেইকেইটা ইক'চেনচিটিভ গিবন ৱাইল্ড লাইফ চেংচুৰী ইক'চেনচিটিভ জ'নৰ ভিতৰত পৰে। টোটেল তেওঁলোকে 6টা লোকেশ্যন আইডেণ্টিফাই কৰিছে আৰু তাৰ ভিতৰত এটাৰ কাৰণে একচুৱেলি তেওঁলোকে মানে পাৰ্মিশ্যনটো কৰিছে। আৰু এই ৱেলপেডটো একচুৱেলি তাতে তেওঁলোকে এটা নহয়, কিন্তু তেওঁলোকে সেই ৱেলপেডটো সেই এৰিয়াত পাৰ্টিকুলাৰ সেই 1.45 হেক্টৰ মাটিত সেইটো 4-5টা যিমান ইচ্ছা মানে যিমান পাৰে সিমান খান্দিব পাৰ্মিশ্যনটো সেইটো লেভেলত। ডিষ্টাৰ্ব এৰিয়া তেওঁলোকেই মানে ডিক্লেয়াৰ কৰি থৈছে, তেওঁলোকে কেছ চলি আছে সুপ্ৰিম কোৰ্টত। তাৰপিছত যদি তাতে সেইটো এৰিয়াত যদি তেনেকুৱা ধৰণৰ এক্সপ্ল'ৰেশ্যনৰ কৰে, কাইলৈ যদি তেনেকুৱা এটা আনটোৱাৰ্ড ইনচিডেণ্ট এটা ঘটে, তেতিয়া যে লছ হ'ব, সেইখিনি কাৰ লছ হ'ব? হোলোংগাপাৰ গিবন অভয়াৰণ্যৰ পৰা আমাৰ হাতীখিনিয়ে দিছৈ ভেলী ৰিজাৰ্ভ ফৰেষ্টত আহে। আৰু যোনটো ৰাস্তা দি আহে সেই ৰাস্তাত আহি থকা সময়তে দিছৈ ভেলী ৰিজাৰ্ভ ফৰেষ্ট নোপোৱা আগতে আমাৰ এই গাঁওখন পায়। মানুহৰ ঘৰত সোমাই যায়, মানে যেনেকৈ খেতি বাতি নষ্ট কৰে, আমাৰ ঘৰত যি চাউল থাকে সেইবিলাক খাই, ধান কাটি সোমাই থ'লে এইকেইটা খায়। 25% মানুহে খেতি কৰিছে এইবাৰ, মানে 75% মাটিত মানে খেতি কৰা হোৱা নাই আমাৰ এইটো অঞ্চলত। চৰকাৰে এতিয়া কাম কৰিছে, ডেভেলপমেণ্ট কৰি পিনে আমাৰ বনাঞ্চল ধ্বংস কৰিছে।
আৰু চৰকাৰে যদি ডেভেলপমেণ্টেই কৰিব বিচাৰিছে এনেকৈ ভিতৰুৱা গাঁওবিলাকত এতিয়া ইয়াত মেডিকেলৰ ফেচিলিটি নাই, ভাল স্কুলৰ ফেচিলিটি নাই, ইয়াতে কাৰেণ্টৰ ফেচিলিটি নাই। সেই সময়ত আমাৰ ষ্টুডেণ্টখিনি কেনেকৈ পঢ়িব, ইয়াত ডেভেলপমেণ্ট কেনেকৈ হ'ব? মানুহ আহিব, গাড়ী 10-12টা লৈ আহিব, পূৰা সিহঁতৰ হাতিয়াৰ পাতি লৈ আহিব আৰু ডাইৰেক্ট সিহঁতি মানে ছাৰ্ভে কৰিবলৈ ষ্টাৰ্ট কৰি দিয়ে। ক'ত এটা বম লৈ আহিব, ফুটাব, তেল আছে নাই এইকেইটা চেক কৰি দিয়ে। কিন্তু আমাৰ যি লোকেল মানুহ আছে সিহঁতৰ লগত একো সিহঁতি ডিছকাছ নকৰে। গিবনক ধ্বংস কৰা, বাতিল কৰা, বাতিল কৰা, বাতিল কৰা। তাৰপিছতে আমি গাঁৱে গাঁৱে গৈছোঁ, গৈ মেলি এটা সজাগতা কেম্প কৰিছোঁ, ৰাইজক জনাইছোঁ যে আমাৰ সেইখিনি বস্তু কিন্তু এদিন নাইকিয়া হৈ যাব। তেল খনন কৰিলে আমাৰ বিশেষ একো লাভ নাই। আমি দেখিছোঁ ওচৰতে আমাৰ মাইবেলীয়া বুলি এটা গাঁও আছে, সেই গাঁৱত তেওঁলোকে তেল খনন কৰিছে। তাতে কিন্তু তেওঁলোকৰ যিবিলাক বৰ্জিত পদাৰ্থ এইবিলাক আজি পথাৰত নামি গৈছে, যিবিলাক কুঁৱা আছে বা পুখুৰী আছে তাতে তেল হৈ পৰিছে, বা পথাৰত যিবিলাক পথাৰ আছে পথাৰবিলাক ধানৰ মানে মৰহি গৈছে, মৰিবলৈ এনেকৈ এটা ৰং ধৰি গৈছে। তাতে এটা মানুহে প্ৰতিবাদ কৰিবলগীয়া হৈছে। গেছ আৰু তেল খনন নচলিব, বেদান্তৰ তেল আৰু গেছ খনন বন্ধ কৰক, বেদান্ত গো বেক। যেতিয়া বাগজান জ্বলিলে তেতিয়া আমি গম পালোঁ যে অইল ইণ্ডিয়া নিচিনা এটা কোম্পানীৰ হাততেই যিখিনি আপোনাৰ ডিজাষ্টাৰ মেনেজমেণ্টৰ যিটো তেনেকুৱা ধৰণৰ কোনো ফাইট কৰিব পৰাকৈ কৰিব পৰাকৈ তেনেকুৱা কোনো মানে তেওঁলোকৰ ছিষ্টেমেই নাই। কোনো পাব্লিক কনচালটেশ্যন নকৰে, বা ইয়ায়েতো তেওঁলোকৰ নিজৰ মাজত কৰি থাকে। আৰু এইবিলাক মেক্সিমাম যিবোৰ দেখিছোঁ সেইবিলাক চব কপি পেষ্ট মাত্ৰ। কাৰণ যিবিলাক কোম্পানী, কাৰণ এই যে কৰিবৰ কাৰণে এইটো এটা মানে চেণ্ট্ৰেল বডি এটা আছে, নাবেট এক্ৰিডেটেড হ'ব লাগে। আৰু চবতকৈ দুখৰ কথা কি জানে, অসমত এটাও নাবেট এক্ৰিডেটেড তেনেকুৱা অৰ্গেনাইজেশ্যন নাই, যি আমাৰ এই মানে জিঅ'গ্ৰাফী, আমাৰ এই ইক'লজি ইক'চিষ্টেমটোক আমাক ভালকৈ বুজি পায় বা জানে। Conservation and economy, or ecology and economy should go parallelly. If we want exploration, there should be study. What is the effect, what is the impact on the surrounding people as well as the wildlife, as well as the environment in the ecology of the whole area. তেলেই হওক বা আপোনাৰ কাৰেণ্টৰ লাইনেই হওক, সেইবোৰ হোৱাৰ লগে লগে আপোনাৰ খুব বেছি 10 বছৰ থাকিব গিবনখন। 10 বছৰ পিছত আমাৰ গিবনখন আচলতে ইতিহাস হৈ পৰিব। ইয়াৰ মানে কোনো ক'ব লাগিব মানে। ভাৰতবৰ্ষৰ নিচিনা এখন দেশৰ কাৰণে এইটো এটা দুখৰ কথা। কাৰণ এই যিখিনি নিয়ম নীতি বনাইছে, যিটো বডিয়ে গোটেই মানে আমাৰ মিনিষ্ট্ৰি অফ এনভাইৰনমেণ্ট এণ্ড ফৰেষ্ট এণ্ড ক্লাইমেট চেঞ্জ, যিটো মানে গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ যিটো বডি, তেওঁলোকে এই নিয়ম নীতিবিলাক কৰিছে। আকৌ তেওঁলোকেই মানে গোটেই বস্তুটো ভাঙি আছে। এইটো চবতকৈ মানে দুখৰ কথা।